এভৰিৱান, আজি ৰাতিপুৱাই দিবা এফালে কাম উলিয়াই লৈছোঁ, অলপ ফুলৰ পুলি লৈ আহিছিলোঁ আৰু লগতে এয়া মাটি ৰেডি কৰি লোৱা হৈছে, পাপা আৰু মই ৰেডি কৰি আছোঁ আৰু এইখিনি হৈছে গোবৰ। আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। দিনটো ইটো সিটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম, চাই থাকিব ভিডিঅ'টো শেষৰলৈকে, তাৰপাছত আপোনালোকে জনাব কেনেকুৱা পায়। নহ'লেনো মই এনেই ভিডিঅ' দি থাকিলেতো নহ'ব, আপোনালোকে ভাল পাব লাগিব। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভালেই পাব আৰু যিসকলে মোৰ চেনেলত নতুন হয় চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে ভিডিঅ'বিলাক পাই থাকে আহিবলগীয়া আৰু মোৰ লগত সদায় কানেক্টেড হৈ থাকিব। আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি ভিডিঅ'টো অলপ হ'লেও ভাল লাগে। এইখিনি কৰিবলৈ লৈছোঁ, এয়া কামখিনি কৰি লওঁ সোনকালে। মাটিবোৰ যিহেতুকে গোটা হৈ আছে, মানে ডাঙৰ ডাঙৰ গোটা হৈ আছে, সেইকাৰণে অলপ ভাঙি দিব লগা হৈছে। এইফালে ভাঙি মেলি টাবত ৰেডি কৰি লৈছোঁ গোবৰ আৰু মাটি মিক্স কৰি দুইটা। আৰু প্ৰথমতে টাবত মই মানে অলপ এনেদৰে গোটা ডাঙৰ ডাঙৰ অংশ দি লোৱা হৈছে আৰু কাৰণ যদি মানে বেছি পানী সদায়তো দি থকাই হয়, কিন্তু পানী বেছি জমা হৈ গ'লেও বেয়া হয়, সেইকাৰণে এনেদৰে যাতে পানীটো যিমান প্ৰয়োজনীয় সিমান ৰাখি বাকীখিনি যাতে ৰিলিজ কৰিব পাৰে তেনেধৰণে দি সেইকাৰণে এনেকৈ দিয়া হৈছে। আৰু এতিয়া মিহলি কৰা মানে পাপাই মিহলি কৰিছে এয়া হৈছে কেঁচুসাৰ। কেঁচুসাৰ অলপ লৈ আনিছিলোঁ, মানে কেঁচুসাৰ দিলেও ফুলবিলাক ভাল হয় যিহেতুকে, সেইকাৰণে কেঁচুসাৰ গোবৰ আৰু মাটি মিক্স কৰি দি দিয়া হৈছে। আৰু এই গোটেই ফুলপুলিকেইটা ভালদৰে ৰুই লোৱা হ'ল, পাপা আৰু মই মিলি আজি কামখিনি কৰিলোঁ। আৰু এতিয়া পানী দি দিছোঁ অলপ অলপ, আৰু যিহেতুকে মাটিখিনি অলপ ড্ৰাই ড্ৰাই হৈ আছিলে সেইকাৰণে অলপ পানী দিয়াটো জৰুৰী হয় যিহেতুকে প্ৰথম নতুনকৈ ৰোৱা হৈছে। আৰু আজি ৰ'দত বেছি পৰাকৈ নাৰাখোঁ, অলপ ছাঁত ৰাখিম। আৰু এতিয়া গোটেইখিনি কাম কৰি লৈছোঁ এইখিনি, আৰু মানে থাকি গ'ল এইখিনি মাটি, ভাবিছোঁ অলপ তাঁতবিলাকত দি দিওঁ গোবৰ মাটি যিহেতুকে। আৰু আহি এইটো পোৱালিটো চাওক, ঐ ক'ত আছ চাওক, ই মানে ফণ্ডৰ ঘৰ হয়, ই মাজে আহি পিনে এতিয়া মোৰ ঘৰত ফুটপাত কৰি আছে, হয় নাই, মোক ডিষ্টাৰ্ব কৰিছ আঁতৰ কাম কৰোঁ। আৰু এইফালে আমাৰ গেৰেজৰ ছাইডতে এয়া আছে এজোপা আমাৰ নাইট কিং পাৰিজাত ফুল। আৰু পাৰিজাত ফুল ঘৰত থাকিলে বহুত ভাল বুলি কয়, আৰু আমাৰ ঘৰত আছে বাৰু এইজোপা। ফুলখিনি ৰোৱা হৈ গ'ল, এইখিনি ধুনীয়াকৈ ৰুই দিলোঁ এইফালে, থৈ দিছোঁ এইফালে ছাইডত। আৰু এইখিনি আনিছিলোঁ কালি, একচুৱেলি কালি আমি গৈছিলোঁ যে সভা খাবলৈ, আগৰ ভিডিঅ'টোত দিছিলোঁ। আৰু সভা খাবলৈ যাওঁতে মানে ছাইডতে আমাৰ ঘৰৰ ওচৰতে এখন আছে নাৰ্চাৰী, তাতে সোমাই আহিলোঁ আহোঁতে। আৰু তাৰপৰা বেছি ফুল অনা নাই, এইকেইটাই পাঁচটা নে ছটা আনিছোঁ অকল, আৰু তাৰপিছত আনিব লাগিব পুনৰ। আজি মানে ফুলৰ লগত ইটো সিটো লাগি থাকোঁতে ব্ৰেকফাষ্ট কৰিবলৈ থাকিয়ে গৈছে, 10টা বাজিব হ'ল, ব্ৰেকফাষ্ট ৰেডি কৰি মেলি থোৱা আছে, এতিয়া খাই মেলি লওঁগৈ, পাছত পুনৰ লগ পাই আছোঁ আপোনালোকক। হাই এভৰিৱান, আৰু ভিডিঅ' কৰা হোৱা নাই, মানে ভাত পানী খাই আজৰি হৈ এতিয়া প্ৰায় 4 ঘণ্টামান হ'ল আজৰি হোৱা। আৰু এতিয়া মই ভাবিছোঁ বনাওঁ বুলি 2টামান বিস্কুট, আৰু বহুত দিন মই পৰা বনাম বুলি ভাবি আছোঁ, একচুৱেলি টাইম মিলাব পৰা নাছিলোঁ, আজি বতৰটোও ঠাণ্ডা লগতে অলপ ফ্ৰীও আছোঁ, সেইকাৰণে ভাবিলোঁ আজি 2টামান বিস্কুট বনাওঁগৈ। আৰু কেনেকৈ বিস্কুটকেইটা বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম, একেবাৰে উজু কিন্তু ঘৰতে যে বনোৱা হয় নিচিনা ফিলেই নহ'ব আপোনালোকৰ খালে, বহুত ধুনীয়া হয়, একেবাৰে বেকাৰীতকৈ বেছিয়ে বেছি ভাল হয়। আৰু ব'লক এতিয়া আগবাঢ়োঁ ভিডিঅ'টোলৈ। আৰু আজি বিস্কুট বনাবলৈ মই এইফালে সকলোবিলাক বস্তু ৰেডি কৰি লৈছোঁ। আৰু এতিয়া বিস্কুটৰ কাৰণে মই প্ৰথমতে লৈ লৈছোঁ এইটো বাটাৰ, দেখিছে আমুলৰ বাটাৰ। আৰু এই কাপকেইটা যে দেখিছে ছাইডতে বগা কাপকেইটা, এইকেইটাৰ জোখত মই আধা কাপৰ জোখত দি দিছোঁ এয়া বাটাৰ। আৰু মই চামুচেৰে পৰিমাণমতে দি দিছোঁ, আপোনালোকে মন কৰিলে জুখিও দি দিব পাৰিব। আৰু বাটাৰখিনি আপোনালোকে বেছি গলা বাটাৰ নল'ব, ৰুম টেম্পাৰেচাৰত থকা নৰ্মেল বাটাৰে ইউজ কৰিব। আৰু এই কাপটোৰ জোখৰত মই আধা কাপতকৈ অলপ বেছি দি দিছোঁ গুড়ি কৰি ৰখা চেনি। আৰু এতিয়া মই প্ৰথমতে এইখিনি ভালদৰে ফেটি ল'ম, আৰু যেতিয়ালৈকে এটা ক্ৰিমি এটা মানে কনচিষ্টেঞ্চি আহি নাযায় তেতিয়ালৈকে মই ফেটি থাকিব লাগিব। এয়া বাটাৰ আৰু চেনিখিনি যিমান পাৰে ভালদৰে ফেটি ল'ব, তেতিয়াহে বিস্কুটকেইটা খাবলৈ বেছি ভাল হ'ব। আৰু বাটাৰখিনি যিহেতুকে ৰুম টেম্পাৰেচাৰত আছিলে সেইকাৰণে অলপ, যিহেতুকে ঠাণ্ডা দিন সেইকাৰণে অলপ গোটা গোটা মাৰি আছিলে, এয়া দেখিছে ধুনীয়াকৈ মিক্স হ'বলৈ লৈছেই। আৰু প্ৰায় 5-6 মিনিটমানৰ ভালদৰে মই এনেদৰে ফেটি ল'ম। আপোনালোকে যদি হেণ্ড ব্লেণ্ডাৰ থাকে হেণ্ড ব্লেণ্ডাৰ ব্যৱহাৰ কৰিব পাৰিব। আৰু আজি মই এনেদৰে কৰি দেখাইছোঁ, বহুতৰ লগত হেণ্ড ব্লেণ্ডাৰ নাথাকিবও পাৰে সেয়ে। আৰু এইফালে দেখিছে এটা ক্ৰিমি কনচিষ্টেঞ্চি আহিয়ে গৈছে, আৰু অলপ কালাৰটো চেঞ্জ হৈ গৈছে, মন কৰিছে চাগে আপোনালোকে, অলপ হোৱাইট কালাৰ হৈ যাব, তেতিয়া গম পাব আপোনালোকে মিক্স হৈ গৈছে। আৰু এনেদৰে ক্ৰিমি এটা কনচিষ্টেঞ্চি অহাটো বহুত দৰকাৰী হয়, মানে তেতিয়াহে আপোনাৰ বিস্কুটকেইটা বেছি একদম পাৰফেক্ট হয়, নহ'লে অলপ খেচখেচীয়া
ভাব থাকিব পাৰে চেনিৰ আৰু নহলে বাটাৰটো হুনকালে গলি যাব পাৰে আৰু এইফালে তে এখিনি মোৰ ফেটা হৈ গৈছে ধুনিয়াকে বগা কালৰ আহি গৈছে আপোনালোকে মন কৰিছে সাগে আৰু ফেটি হৈ যোৱাৰ পাছত ইয়াৰ লগত মই দি দিম এয়া হুকান নাৰিকলৰ গুড়ি ইয়াৰ বজাৰ এভেইলেবল হয় আপোনালোকে বিচাৰিলে পাব শুকান নাৰিকলৰ গুড়ি দি দিছোঁ মই 1.5 কাপ মানে 1 কাপ দি আৰু 1/2 কাপ দি দিছোঁ আৰু এতিয়া মই ইয়াৰ লগত পুনৰ এড কৰিম ময়দা কিন্তু ময়দাখিনি দিওঁতে ভালকৈ এখন চেকনিৰ দ্বাৰা মানে চেকি ল'ম যিহেতুকে ময়দাত বহুত গোটা অংশ থাকি যায় আৰু গোটা অংশবিলাক থাকিলে বিস্কুটটো ভাল নহ'ব সেইকাৰণে পাৰিলে আপোনালোকেও চেকিয়ে ল'ব এনেদৰে চাকনিৰে আৰু তাৰ লগতে দি দিম মই এয়া 1/2 টেবুল স্পুন বেকিং পাউডাৰ আৰু দি দিম 1/4 টেবুল স্পুন বেকিং সোডা আপোনালোকৰ লগত যদি বেকিং সোডা নাথাকে তেতিয়াহ'লে আপোনালোকে বেকিং পাউডাৰ 1/2 টেবুল স্পুনৰ জেগাত 1 টেবুল স্পুন ব্যৱহাৰ কৰিব পাৰিব আৰু নহ'লেও যদি আপোনালোকে অকল বেকিং সোডা ব্যৱহাৰ কৰোঁ বুলি ভাবে তেতিয়াহ'লে আপোনালোকে 1/2 টেবুল স্পুন বেকিং সোডা ব্যৱহাৰ কৰিব পাৰিব আৰু মনত ৰাখিব বেকিং পাউডাৰ হ'লে আপোনাৰ 1 টেবুল স্পুন আৰু বেকিং সোডা হ'লে 1/2 টেবুল স্পুন নহ'লে কিন্তু ভাল নহ'ব আৰু মই 3টা ভালদৰে ইলাইচি গুড়ি কৰি ৰাখিছিলোঁ এয়া দি দিছোঁ লগত আপোনালোকে মন কৰিলে নিদিবও পাৰে ইলাচিটো যিসকলে বেয়া পায় তেওঁলোকে স্কিপ কৰিব পাৰিব মই যি গোন্ধটো ভাল লাগে সেইকাৰণে মই দি দিলোঁ আৰু এতিয়া মই ভালদৰে এইখিনি মিক্স কৰি ল'ব লাগিব এনেদৰে মই মিক্স কৰি লওঁ প্ৰথমতে তাৰ পাছত হাতেৰে মিক্স কৰিম আৰু এইফালে এইখিনি ৰেডি হৈ গৈছে এতিয়া মই হাতেৰে ভালদৰে মিক্স কৰি ল'ম আৰু মিক্স মানে বহুত বেছি আপোনালোকে প্ৰেছাৰ দি মানে আটা মঠাৰ নিচিনাকৈ মঠিব নালাগে আৰু জাষ্ট লাইটকৈ আপুনি গোটা অংশ কৰিলেই হ'ল কিন্তু এইখিনি ভালদৰে গোটা হোৱা নাই আপোনালোকে মন কৰিছে সেইকাৰণে ইয়াৰ লগত মই ব্যৱহাৰ কৰিম এয়া গাখীৰ মই 3 চামুচ ব্যৱহাৰ কৰিম বহুত বেছি ব্যৱহাৰ নকৰোঁ আপোনালোকে এটা কথা মন কৰিব যদি মানে গাখীৰ নিদিয়াকৈ ধুনীয়াকৈ গোট মাৰি গৈছে তেতিয়াহ'লে গাখীৰ ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজন নাথাকে যদি আপোনালোকৰ মানে গোটা নোহোৱা নিচিনা দেখিছে তেতিয়াহে ব্যৱহাৰ কৰিব আৰু যিহেতুকে মানে কি হয় বাটাৰ যদি কেতিয়াবা বেছি হৈ যায় তেতিয়াহ'লে গাখীৰ নিদিয়াকৈও আপোনাৰ হৈ যায় সেইকাৰণে এইটো কথা মনত ৰাখিব আৰু গাখীৰ দি মই এয়া দেখিছে ধুনীয়াকৈ মিক্স কৰি ল'লোঁ মানে ধুনীয়াকৈ গোটা অংশ এটা কৰি লৈছোঁ আৰু এইফালে ৰেডি হৈয়ে গৈছে পুনৰ মই ভালদৰে এনেদৰে ধুনীয়াকৈ মানে ফটা অংশ নথকাকৈ এনেদৰে ধুনীয়াকৈ গোটা অংশ এটা বনাই ল'লোঁ আৰু এতিয়া বনাম বিস্কুটৰ কাৰণে সৰু সৰু অংশকে বনাওঁ আপোনালোকে যি যেনেকুৱা শ্বেপ বিচাৰে তেনেকুৱাই শ্বেপ দিব পাৰিব শ্বেপটো আপোনালোকৰ নিজৰ কথা আৰু মই এনেদৰে ভালদৰে গোল কৰি এনে অলপ চেপেটাকৈ বনাম বিস্কুটটো আৰু এনেদৰে মই ভাল লাগে মানে নাৰিকলৰ বিস্কুট এনেকুৱা শ্বেপত মই ভাল পাওঁ সেইকাৰণে মই এনেকুৱা চেপতে বনাইছোঁ আৰু এনেদৰে বনাই দেখিছে এয়া শুকান অলপ ৰাখিছিলোঁ নাৰিকলৰ গুড়ি আৰু এনেদৰে মানে ওপৰৰ অংশখিনিত মই নাৰিকল অলপ এনেদৰে লগাই দিছোঁ এয়া চব ৰেডি হৈ গৈছে এইটো ভালকৈ দেখাই দিছোঁ আপোনালোককো এয়া আৰু এতিয়া মই গোটেইখিনি বিস্কুট এনেদৰে ৰেডি কৰি লওঁ তাৰ পাছত কি কৰিম দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো আৰু গোটেইখিনি বিস্কুট মই এইফালে ৰেডি কৰি লোৱা হৈ গৈছে এয়া দেখিছে আৰু এতিয়া মই এইখিনি 5 মিনিটৰ কাৰণে ফ্ৰিজত ৰাখিম তেতিয়া ছেটিংটো বেছি ভাল হ'ব বিস্কুটকেইটাৰ সেইখিনি আপোনাৰ ফ্ৰিজত থৈ আহিছোঁ 5 মিনিটছৰ কাৰণে আৰু এতিয়া মই ৰেডি কৰি লওঁ প্লেটকেইখন আৰু আজি বনাম মই এখিনি কেৰাহীত আৰু এখিনি অতিজিত দুয়োটা প্ৰকাৰে বনাই দেখাম আপোনালোকে যিহেতু সুবিধা মন কৰে তেনেকৈ বনাব পাৰিব আৰু এতিয়া বনাম ৰেডি কৰি লওঁগৈ আৰু অতিজিত দিবৰ কাৰণে মই এইফালে এখন প্লেটত মই ধুনীয়াকৈ এখন বাটাৰ পেপাৰ লগাই তাত অলপ মই অইল দি দিছোঁ মানে ৰিফাইন অইল ব্যৱহাৰ কৰিছোঁ আৰু এইফালে এখন আপোনালোকে দেখিছে ৰাউণ্ডকৈ মই এখন কাটি ৰাখিছোঁ এইখন মই ব্যৱহাৰ কৰিম গেছত দিবৰ কাৰণে এই প্লেটখনৰ ওপৰত মই এনেদৰে দি দিম আৰু আপোনালোকে নিজৰ প্ৰয়োজনমতে ল'ব কাৰণ আপোনালোকে কেৰাহী যিখন ব্যৱহাৰ কৰে সেইমতে আপোনালোকে প্লেট যিকোনো ব্যৱহাৰ কৰিব পাৰিব 5 মিনিটছ হৈ গ'ল এতিয়া লৈ আৰু এইফালে বিস্কুটকেইটা উলিয়াই আনিলোঁ আৰু এতিয়া মই ধুনীয়াকৈ প্লেটত দি দিম আৰু আপোনালোকে এটা কথা মন কৰিব কিন্তু বিস্কুটকেইটাৰ মাজত গেপটো অলপ ৰাখিব কাৰণ বিস্কুটকেইটা যিহেতুকে অলপ চাইজটো এতিয়া যিমানটো আছে তাতকৈ অলপ ডাঙৰ হৈ যায় আৰু যদি বেছি ঠেকমেককৈ দিয়ে তেতিয়াহ'লে কি হ'ব বিস্কুটকেইটা লগালগিকৈ মানে একেলগ হৈ যাব লাগি যাব মানে সেইকাৰণে এটা ডিষ্টেন্স মেইনটেইন কৰিব এনেদৰে মই দেখিছে আপোনালোকে অলপ সমানে সমানে এনেকৈ দি দিছোঁ ভালকৈ তেতিয়া ধুনীয়া হৈ থাকিব বিস্কুটকেইটা আৰু দেখিবলৈও তেতিয়া ভাল লাগিব আৰু এইফালে লৈ লৈছোঁ এই প্লেটখনৰ ওপৰত যে মই বাটাৰ পেপাৰ এখন দি ইয়াতো মই এনেদৰে কৰিম এইখন মানে এইখিনি ডিম মই গেছত বনাম গেছত বনাই দেখুৱাম আপোনালোকক আপোনালোকে মন কৰিলে গেছতো বনাব পাৰিব বা অটিজি বা মাইক্ৰ'ৱেভ আপোনালোকে যি মানে যিহতে বনাওঁ বুলি ভাবে তাতে বনাব পাৰিব আৰু আপোনালোকৰ সুবিধামতে ভাবিহে মই এনেদৰে গেছত বনাই দিছোঁ কাৰণ বহুতৰ লগত নাথাকিবও পাৰে অটিজি বা মাইক্ৰ'ৱেভ আৰু
প্লেটখনত দিওঁতেও এনেদৰে অলপ মানে আহল বহলকৈ দিব, মানে ইটো যাতে গাত সিটো লাগি নাযায় সেইটো মন কৰিব, নহ'লে বিস্কুটকেইটা বেয়া হৈ যাব কিন্তু। আৰু এনেদৰে মই ভালদৰে এটা ডিষ্টেন্স মেইনটেইন কৰি এনেদৰে দি দিছোঁ, আপোনালোকে মন কৰিছে। আৰু এইফালে ৰেডি হৈ গ'ল, এয়া প্লেট ৰেডি। আৰু এতিয়া দিওঁগৈ অতিজিত, আৰু এইফালে দি দিছোঁ মই অতিজিত পাতিছোঁ, হিটটো দি দিছোঁ মই 160 ডিগ্ৰীত। আৰু ৰদ, দুইডাল ৰদ মই গৰম ৰাখিছোঁ তলৰ ওপৰৰ, আৰু মই দিম প্ৰথমতে 15 মিনিটৰ কাৰণে, আৰু যদি প্ৰয়োজন হয় আপোনালোকে এক্সটেণ্ড কৰিব পাৰিব। আৰু প্ৰথমতে কিন্তু 15 মিনিটছৰ কাৰণে ব্যৱহাৰ কৰিম। আৰু অ'ভেনৰখিনি মানে অতিজিখিনি পাতিলোঁ, এতিয়া বনাম কেৰাহীত গেছত, আৰু দেখাইছোঁ আপোনালোকক। কেৰাহী পাতি লৈছোঁ, ৰ'ব দেখাইছোঁ, এখন কেৰাহী পাতি লৈছোঁ। ইয়াতে মই অলপ দিম নিমখ, কাৰণ নিমখে হিটটো ধৰি ৰাখিব, সেইটো বহুতে জানে, মানে সকলোৱে প্ৰায় জানেই। আৰু এতিয়া এড কৰিছোঁ মই এয়া নিমখ। আপোনালোকে নিমখটো কেৰাহীখনৰ হিচাপত ল'ব, মানে কেৰাহীখনৰ ডাঙৰ বা সৰু সেইটোৰ ওপৰত নিমখখিনি ল'ব। আৰু মই এইফালে নিমখখিনি দি অলপ গৰম হ'বলৈ দিম নিমখখিনি ভালদৰে। আৰু নিমখখিনি ভালদৰে গৰম কৰি ল'লোঁ প্ৰথমতে, আৰু এইফালে গৰম ধুনীয়াকৈ গৰম হৈ গ'ল। আৰু এতিয়া দি দিম ইয়াত ষ্টেণ্ড এডাল, মানে নিমখখিনি ওপৰত এনেদৰে ষ্টেণ্ড এডাল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে নিজৰ সুবিধামতে ল'ব। আৰু এতিয়া ইয়াৰ ওপৰত দি দিম এয়া ৰেডি কৰি ৰখা প্লেটখন বিস্কুটৰ। আৰু এয়া দেখিছে ধুনীয়াকৈ বহি গৈছে, আৰু ডিষ্টেঞ্চটো দেখিছে আপোনালোকে, অলপ আহল বহলকৈ দিছোঁ বিস্কুটকেইটা। আৰু এতিয়া ভালদৰে ঢাকন মাৰি ৰাখি, আৰু গেছৰ ফ্লেমটো মেডিয়ামত ৰাখি এতিয়া 20 মিনিটৰ কাৰণে ৰাখি দিম। আৰু মাজত আপোনালোকে চেক কৰিব পাৰিব যদি চাওঁ বুলি ভাবে। আৰু এইফালে 15 মিনিটৰ পাছত এয়া ধুনীয়াকৈ বেক হৈ গৈছে বিস্কুটকেইটা, আৰু কালাৰটো দেখিছে চেঞ্জ হৈ গৈছে, ধুনীয়াকৈ এটা গ'ল্ডেন ব্ৰাউন কালাৰ আহি গৈছে বিস্কুটকেইটা। আৰু প্ৰায় 25 মিনিটৰ পাছত এইফালে গেছত দিয়া বিস্কুটকেইটাও এয়া চক ৰেডি হৈ গ'ল ধুনীয়াকৈ। আৰু এইফালে বিস্কুট আজি ৰেডি। আৰু বিস্কুটখিনি ভালদৰে ঠাণ্ডা হ'বলৈ দিলোঁ, এতিয়া 15-20 মিনিটমান ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ দিলোঁ। আৰু এইফালে চাওক, এইকেইটা হৈছে অতিজিত বনোৱা কেইটা হয়, ধুনীয়াকৈ কালাৰকেইটা চাওক। আৰু বেক চাইডটো দেখিছে বহুত বেছি ডাৰ্ক হোৱা নাই, ধুনীয়া হৈছে। আৰু কিন্তু গেছত দিয়াকেইটা বা মানে অতিজিত দিয়াতকৈ অলপ ডাৰ্ক হৈছে কালাৰটো, এয়া মন কৰিছে চাগে আপোনালোকে, আগৰটোতকৈ অলপ বেছি ডাৰ্ক হৈছে যিহেতুকে গেছত দিয়া হয়। সঁচাকৈ খাবলৈ কিন্তু বহুত বেছি ধুনীয়া হয়, আপুনি ঘৰত বনাইছে বুলি বিশ্বাসেই নকৰিব, নিজে বনাই খায়ো। আৰু কেনেকুৱা পালে ৰেচিপিটো চাই জনাব কিন্তু।